হেল্ল' বন্ধুসকল, আজি আমি ডায়েবেটিছৰ বিষয়ে আলোচনা কৰিম। ডায়েবেটিছ কেনেকৈ সহজে কণ্ট্ৰল কৰিব পাৰি, কি কি ঔষধ আৰু খাদ্য খাব লাগে, ইয়াক সম্পূৰ্ণ নোহোৱা কৰিব পাৰিনে নোৱাৰি, এই সকলোবিলাক কথা অতি সহজ ভাষাৰে আপোনালোকৰ লগত আলোচনা কৰিম। চ' বন্ধুসকল, এই ভিডিঅ'টোত এটা লাইক দি এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব, কাৰণ বন্ধুসকল এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে আৰু বেলেগত নাপাব। চ' বন্ধুসকল, আহক আমি কম্পিউটাৰ স্ক্ৰীণলৈ গৈ গোটেইখিনি কথা বুজিবলৈ চেষ্টা কৰোঁ। বন্ধুসকল, ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, আপোনালোকে যাতে শেষলৈকে চাই তেতিয়াহে আপোনালোকে গোটেইখিনি কথা বুজি পাব। চ' বন্ধুসকল, আহক আমি প্ৰথমতে ডায়েবেটিছৰ লক্ষণবিলাক জানি লওঁ। বন্ধুসকল, ডায়েবেটিছ হ'লে কেনেকৈ আপোনালোকে গম পাব, ইয়াৰ নিশ্চয় কিছুমান লক্ষণ আছে। আহক বন্ধুসকল, আমি সেই লক্ষণবিলাক দেখোঁ। যিবিলাক মানুহৰ ডায়েবেটিছ হৈ থাকিব, তেওঁলোকৰ খুব বেছিকৈ ভোক লাগিব, তেওঁলোকৰ খুব বেছিকৈ পিয়াহ লাগিব, তেওঁলোকৰ খুব বেছিকৈ পেচাব কৰা লাগিব, তেওঁলোকে সোনকালে ভাগৰি পৰিব, দেখাত তেওঁলোকৰ সমস্যা হ'ব পাৰে, চকুৰ পাৱাৰৰ সমস্যা আহিব পাৰে, আৰু লগতে তেওঁলোকৰ যদি কিবা ঘাঁ হয়, কিবা যদি কটা ছিঙা হয়, তেনেহ'লে তেওঁলোকৰ সেই ঘাঁবিলাক সোনকালে নুশুকাব, তেওঁলোকৰ অলপ ঘাঁবিলাক শুকাওঁতে টাইম লাগিব, আৰু লগতে তেওঁলোকৰ ছালৰ ইনফেকশ্যন হ'ব পাৰে, খুব সোনকালে তেওঁলোকৰ ছালত ঘাঁ ফুৰা আদি হ'ব পাৰে, আৰু লগতে তেওঁৰ হাত ভৰিবিলাক জিনজিনোৱা এনেকুৱা ধৰণৰ কিছুমান লক্ষণ দেখা দিব পাৰে। যদি আপোনালোকে এনেকুৱা ধৰণৰ লক্ষণ দেখা পায়, তেনেহ'লে তৎক্ষণাত আপোনালোকৰ ব্লাডৰ টেষ্ট কৰি আপোনালোকৰ ডায়েবেটিছ আছেনে নাই এই কথাটো থিৰাং কৰি ল'ব। বন্ধুসকল, ডায়েবেটিছ সাধাৰণতে এক্সিডেণ্টলিহে ধৰা পৰে। মানুহে কিবা বেমাৰৰ কাৰণে গৈছিল, কিন্তু তেওঁৰ ব্লাড পৰীক্ষা কৰোঁতে তেওঁৰ ডায়েবেটিছ থকাটো ধৰা পৰে। 90% মানুহৰ এনেকুৱা ধৰণৰ দেখা যায়। চ' বন্ধুসকল, এই ডায়েবেটিছনো কি, সেই কথাটো আমি প্ৰথমতে গম পাব লাগিব। বন্ধুসকল, আমাৰ শৰীৰৰ ভিতৰত পেনক্ৰিয়াছ নামৰ এটা অংগ আছে। সেই পেনক্ৰিয়াছৰ পৰা ইনচুলিন নামৰ এবিধ হৰমন আমাৰ গাত নিঃসৰিত হয়। এই ইনচুলিনে আমাৰ শৰীৰৰ চুগাৰৰ পৰিমাণ ই ঠিক কৰি ৰাখে, অৰ্থাৎ এটা ৰেঞ্জত ই ধৰি ৰাখে। যেতিয়া আমাৰ এই ইনচুলিনৰ কিবা সমস্যা হয়, এই ইনচুলিনবিলাকে যদি কিবা ঠিকমতে কাম কৰিব নোৱাৰে, তেতিয়া আমাৰ এই ডায়েবেটিছৰ সমস্যাটো আহি পৰে। বন্ধুসকল, এই ডায়েবেটিছক আমি দুটা ভাগত ভগাওঁ, টাইপ ওৱান আৰু টাইপ টু বুলি কওঁ। টাইপ ওৱান মানে আৰ্লি অনচেট টাইপ বুলি কোৱা হয়, অৰ্থাৎ কম বয়সৰ মানুহৰ এই বেমাৰটো হয়, আৰু এটা হ'ল টাইপ টু বা বেছি বয়সৰ মানুহৰ এইটো বেমাৰ হয়। সাধাৰণতে যিবিলাক মানুহৰ কম বয়সত হয়, তেওঁলোকৰ ধৰা পৰি যায়, অৰ্থাৎ তেওঁলোকৰ ইনচুলিনৰ সমস্যা আছিল, সেইকাৰণে তেওঁলোকৰ কম বয়সতে তেওঁলোকৰ ডায়েবেটিছ আৰম্ভ হৈছিল। কিন্তু যিবিলাক টাইপ টু, তেওঁলোকৰ কি হয়, তেওঁলোকৰ ইনচুলিন ঠিকেই আছিল, কিন্তু লাহে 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 কি হ'ল, তেওঁলোকৰ ইনচুলিনবিলাকে ঠিকমতে কাম কৰিব পৰা নাই, বা ইনচুলিন ঠিকে আছে যদিও সেই ইনচুলিনবিলাকৰ কাম কৰা যিটো শক্তি থাকে, সেই শক্তিটো কমি গৈছে, বা সেই পেনক্ৰিয়াছৰ যিবিলাক বিটা চেল আছে, বিটা চেলৰ পৰা যি ইনচুলিন ওলায়, সেই বিটা চেলবিলাকত যদি কিবা সমস্যা হয়, তেতিয়াও ডায়েবেটিছ হ'ব পাৰে। চ' বন্ধুসকল, আপোনালোকে ডায়েবেটিছ হোৱা বুলি কেনেকৈ গম পাব, ডায়েবেটিছ হোৱা বুলি গম পাবলৈ আপোনালোকৰ চুগাৰৰ পৰীক্ষা কৰিব লাগিব। আপোনালোকৰ চুগাৰ পৰীক্ষা কৰি যদি আপোনালোকৰ চুগাৰটো 70 পৰা 110 মিলিগ্ৰাম/ডেচিলিটাৰ, এইটো যদি আপোনালোকৰ খালী পেটত এই যদি ৰেঞ্জটোৰ ভিতৰত থাকে, অৰ্থাৎ 70 পৰা 110ৰ ভিতৰত থাকে, তেনেহ'লে আপোনালোকৰ ডায়েবেটিছৰ সমস্যা নাথাকে। খাই উঠি পেলাই যদি কৰিলে, অৰ্থাৎ পিপি বুলি কয় প্ৰস্পেণ্ডিয়েল, যদি ব্লাড চুগাৰটো 120 পৰা 140ৰ ভিতৰত থাকে, তেনেহ'লে আপোনালোকৰ ডায়েবেটিছৰ সমস্যা নাই। কিন্তু যদি এই লেভেলবিলাকৰ ওপৰত গুচি যায়, অৰ্থাৎ 160লৈ যায়, তেনেহ'লে এইটো আমি প্ৰি ডায়েবেটিক ষ্টেজ বুলি কওঁ। এই ষ্টেজত 160ৰ ভিতৰত থাকে, তেনেহ'লে আপোনালোকক খাদ্যৰে প্ৰথমতে আপোনালোকে কণ্ট্ৰল কৰিব লাগিব। খাদ্য আৰু কিছুমান শাৰীৰিক পৰিৱৰ্তন কৰিব লাগিব, অৰ্থাৎ আপোনালোকৰ লাইফষ্টাইল মডিফিকেশ্যন কৰিলে কিন্তু আপোনালোকৰ কোনো ঔষধ নোখোৱাকৈ আপোনালোকৰ কিন্তু এই ডায়েবেটিছৰ সমস্যাৰ পৰা আপোনালোকে আঁতৰত থাকিব পাৰিব। ইয়াৰ পিছত যদি আপোনালোকৰ 180লৈ যায়, তেনেহ'লে আপোনালোকৰ কিছু ঔষধ লগতে আপোনালোকৰ লাইফষ্টাইলটো মডিফিকেশ্যন কৰিলে কিন্তু আপোনালোকে খুব ধুনীয়াকৈ আপোনালোকে এই ডায়েবেটিছটো কণ্ট্ৰল কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে মনত ৰাখিব, ডায়েবেটিছক কিন্তু বেমাৰ বুলি নকয়, ডায়েবেটিছক এটা ক্লিনিকেল চিনড্ৰম বুলি কওঁ, অৰ্থাৎ বহুতকেইটা কাৰণ লগ হৈ পেলাই ডায়েবেটিছ হয়, সেইকাৰণে ইয়াক ক্লিনিকেল চিনড্ৰম বুলি কয়। চ' বন্ধুসকল, যেতিয়া ব্লাডত আপোনালোকৰ ব্লাড চুগাৰ 180ৰ বেছি হৈ যায়, তেতিয়া কিন্তু কি হ'ব, কিডনীয়ে এই ব্লাড চুগাৰটো ফিল্টাৰ কৰি ৰাখিব নোৱাৰিব, ই কিন্তু বাহিৰত ওলাই দিব, অৰ্থাৎ পেচাবৰ জৰিয়তে আপোনালোকৰ চুগাৰটো বাহিৰত ওলাই আহিব। অৰ্থাৎ ব্লাডত 180 যদি পাৰ হৈ যায়, তেনেহ'লে আপোনালোকৰ চুগাৰটো ইউৰিনত গুচি আহিব, অৰ্থাৎ সেইখিনি সময়ত কিডনী আৰু আপোনালোকৰ চুগাৰটো ফিল্টাৰ কৰি ভিতৰত আৰু ৰাখিব নোৱাৰে, আৰু চুগাৰটো বাহিৰত ওলাই আহিব। গতিকে বন্ধুসকল, যদি আপোনালোকৰ চুগাৰ ধৰা পৰে,
তেনেহলে আপনাদের কিছু নীতি নিয়ম মানিব লাগবে, ঔষধ পাতি খাব লাগবে, আর এনেকা কিছু টেকনিক আপনাদের হাতত লব লাগিব, যার দ্বারা আপনাদের এই ডায়াবেটিস খুব ধুনিয়াক কন্ট্রোল করে রাখব পড়ব। এই ডায়াবেটিস আপনাদের একো করব নয়। গতি বন্ধুস সেই টিপসবিল মানে আজ আপনাদের এই ভিডিওর জড়িয়ে শেয়ার করিম। ইয়ার লগতে বন্ধুস আপনাদের আরো একটা কথা জানিব লাগবে, আপনাদের ইউরিন পরীক্ষা করলে যদি ইউরিনত যদি কীটন বডিস আহে তেনহলে আপনাদের গম পাব লাগবে যে আপনাদের ইনসুলিনের সমস্যা আছে। ঔষধরে নহব, আপনাদের ইনসুলিন ইনজেকশন লব লাগবে। কীটন বডিস যদি আপনাদের পেশাবত বাহির হয়, অর্থাৎ আপনাদের যদি ইনসুলিন বনাওয়া মেশিন আছে, অর্থাৎ মানে যদি পেনক্রিয়াসের কথা কলো, সেই ইনসুলিন বনাওয়া মেশিনটির গন্ডগোল হয়েছে, যার কারণে আপনাদের ইনসুলিন ইনজেকশন লব লাগবে। আর ইনসুলিন ইনজেকশন লওয়ার পিছত যদি আপনাদের তিনিমাহমান ইনসুলিন ইনজেকশন লয় তেনহলে আপনাদের সেই পেনক্রিয়াসটা অল্প রেস্টত থাকিব। আর তারপর কিন্তু তিনিমাহ পিছত আপনাদের যদি আকো ঔষধ কন্টিনিউ করে তেনহলে আপনাদের পেনক্রিয়াসটা কিন্তু আকো কাম করবে, ইনসুলিনে কিন্তু কিছু পরিমাণে আপনাদের কাম করব। এই কথাখিনি কিন্তু আপনাদের মনত রাখব। সো ডায়াবেটিসের ট্রিটমেন্টের ক্ষেত্রে আপনাদের এই কথাটা কিন্তু মনত রাখব, কেতিয়াও যাতে আপনাদের পাহরি না যায়। এই যেটু মানে ট্রায়াঙ্গল একটা ইয়াত আঁকি দিছো, এই ট্রায়াঙ্গলটা যাতে আপনাদের কেতিয়াও পাহরি না যায়, কারণ ডায়াবেটিস ভাল হব লাগিলে আপনাদের এই কথাটা মনত রাখব লাগবে। এই কথাকিটা যদি আপনাদের মনত না রাখে ডায়াবেটিস আপনাদের কন্ট্রোলত কেতিয়াও রাখব নয়। সো বন্ধুসকল, ডায়াবেটিস আপনাদের কন্ট্রোলত রাখবলে বা ডায়াবেটিস আপনাদের ভাল করবলে ঔষধ আপনাদের খাবই লাগিব। ঔষধের লগতে আপনাদের খাদ্য আপনাদের ঠিকমতে খাব লাগিব। ঠিক ধরনের খাদ্য যদি আপনাদের খাব পারে তেনহলে আপনাদের ডায়াবেটিস কমি থাকিব, কন্ট্রোলত থাকিব। ইয়ার লগতে বন্ধুসকল আপনাদের কিন্তু এক্সারসাইজ করিব লাগিব। কিছু এনেকুয়া এক্সারসাইজ আছে, সেই এক্সারসাইজবিল যদি করে তেনহলে আপনাদের ডায়াবেটিস 100% কন্ট্রোলত থাকিবই। কিন্তু বন্ধুসকল যদি আপনাদের অকল ঔষধ খাই থাকে, ঠিকমতে ঔষধ খুব ধুনিয়া ধুনিয়া দামি দামি যদি ঔষধ খাই থাকে, কিন্তু যদি আপনাদের এক্সারসাইজ নকরে বা খাদ্য ঠিকমতে না খায় তেনহলে আপনাদের এই ডায়াবেটিস কিন্তু কেতিয়াও কন্ট্রোলত না থাকে। আপনাদের কিডনি বেয়া হব, আপনাদের হার্টের সমস্যা আসব, আপনাদের চকুর সমস্যা আসব, আপনাদের নার্ভর সমস্যা আসব। লাহে লাহে ই কিন্তু আপনাদের সকলো সাইডে ধরব। আপনাদের মনত রাখবলগা কথা এইটাই, ডায়াবেটিসক সাইলেন্ট কিলার বলে কয়। ই লাহে লাহে মানুষক মারে, যেনে ব্লাড প্রেসার বাড়িলে মানুষে তৎক্ষণাত মরি যায়, কিন্তু এই ডায়াবেটিসটা কিন্তু তেনেকুয়া নয়। ডায়াবেটিসে মানুষক লাহে লাহে মারে, মানুষের চকু বেয়া করব, নার্ভ বেয়া করব, কিডনি বেয়া করব, হার্ট বেয়া করব, এক ফালেরপর ই ধরে আসব। সো বন্ধুসকল আপনাদের যদি এই কথাটা মনত রাখে তেতিয়াহলে ডায়াবেটিসে আপনাদের কেতিয়াও বলে নয়, ডায়াবেটিসে আপনাদের কেতিয়াও পেলাই দিব নয়, ডায়াবেটিসক আপনি কন্ট্রোলত রাখব পারিব। সো বন্ধুসকল মই এই গোটেইখিনি কথা আপনাদের এই ভিডিওর জড়িয়ে বুঝাই দিয়ে আছো। সো বন্ধুসকল আপনাদের মনত রাখবলগা কথা এইটাই যে আপনাদের ব্লাড গ্লুকোজ লেভেল 200 যাতে আপনাদের কেতিয়াও বাড়ি না যায় তার প্রতি লক্ষ্য রাখব। ডায়াবেটিস হলে আপনাদের সুগার বাড়িবই, সেইটো কোনো কথা নাই, কিন্তু আপনাদের যদি 200 তলত রাখে তেনহলে ডায়াবেটিসটা কন্ট্রোলত থাকা বলে আমি কও। গতি আপনাদের কেতিয়াও যাতে 200 উপরত গুছি না যায় তার প্রতি লক্ষ্য রাখব। ঔষধ হয়তো আপনাদের যদি দিনত 2 খাই আছে হয়তো 3 খাব লাগিব পারে আপনাদের। আর লগতে খাদ্য আপনি কি কি খাব লাগে মই সেইবিলাক গোটেইখিনি কথা কম। আর লগতে আপনাদের রাতিপুয়া সময়ত বেগাই অল্প খোজ কাড়ার কারণে চেষ্টা করক, আর গধূলি সময়ত বেগাই খোজ কাড়ার কারণে চেষ্টা করক, যাতে 2 কিলোমিটার মান আপনাদের খোজ কাড়ে তার প্রতি লক্ষ্য রাখব। আর কি কি খাব লাগে আর কি কি টেস্ট করব লাগে এই গোটেইখিনি কথা মই আপনাদের কই আছো। বন্ধুসকল ডায়াবেটিসের ক্ষেত্রে ব্লাডর পরীক্ষা, 3টা ব্লাডর পরীক্ষা বহুত দরকার, সেইটা হল ফাস্টিং ব্লাড সুগার আর পোস্টপ্রেন্ডিয়াল অর্থাৎ পিপি ব্লাড সুগার, আর লগতে HbA1c। এই 3টা কিন্তু বহুত দরকারি ব্লাড পরীক্ষা। আপনাদের এই HbA1c এই পরীক্ষাটা 3 মাহর মূরে মূরে করক। আর লগতে ব্লাডর বাকি 2টা পরীক্ষা ফাস্টিং আর পিপি এই 2টা পরীক্ষা আপনাদের সপ্তাহর মূরে মূরে করক, যেতালেকে আপনাদের 200 তললৈ নাহে। 200 তলত আহার পিছত আপনাদের মাহে মাহে এবার পিপি আর ফাস্টিং আর লগতে 3 মাহর মূরত HbA1c এইকেইটা পরীক্ষা করিব। বন্ধুসকল এই HbA1c এইটো কি পরীক্ষা, এইটো করিলে আপনাদের যা 3 মাহমানের ভিতর অর্থাৎ 2-3 মাহমানের ভিতর আপনাদের সুগারের লেভেল কিমান আছিল সেইটো গম পাওয়া যাব। কিন্তু ফাস্টিং আর পিপি এইটো করিলে আপনাদের আজি বা যাকালি এইখিনির ভিতর আপনাদের ব্লাড সুগার কিমান সেইখিনিহে গম পাওয়া যায়। হয়তো কিছু এনেকুৱা করে যে ব্লাড পরীক্ষা করার আগতে 2-3 দিন একো না খায়, খুব কমকে খায়, আর তারপর পরীক্ষা করে ব্লাডর, তেতিয়া ব্লাড সুগারটা খুব কম হয়ে যায়। সেই ক্ষেত্রে আপনাদের যদি HbA1c এইটো করা যায় তেতিয়াহলে 2-3 মাহ আগত আপনাদের সুগার কেনেকুয়া আছে সেইটো খুব ধুনিয়াক গম পাওয়া যায়। বন্ধুসকল মই ইয়াত
দেখুৱাই দিয়া ধৰণে যদি HbA1c এই পৰীক্ষাটোৰ যদি 5.4ৰ পৰা 6%ৰ ভিতৰত থাকে তেনেহ'লে আমি কোনো সমস্যা নাই এইটো অৰ্থাৎ ন' ডায়েবেটিক বুলি কওঁ। যদি 6 to 6.4%ৰ ভিতৰত থাকে তেনেহ'লে এইটো প্ৰি ডায়েবেটিক বুলি কওঁ অৰ্থাৎ ডায়েবেটিছ হোৱাৰ আশা আছে, তেওঁৰ ফিউচাৰত হয়তো ডায়েবেটিছ হ'ব পাৰে, তেনেকুৱা ধৰণৰ এই টেষ্টটোৱে ইংগিত দিয়ে। আৰু যদি 6.4ৰ বেছি থাকে তেনেহ'লে আমি সেইটোক ডায়েবেটিক বুলি কওঁ, ডায়েবেটিক পেচেণ্ট বুলি কওঁ। গতিকে আপোনালোকে এইখিনি যদি কৰে তেতিয়াহ'লে খুব গম পোৱা যাব। আৰু যাৰ 7ৰ ওপৰত থাকে তেনেহ'লে তেওঁলোকে খুব সতৰ্ক হ'ব লাগে। আৰু মই আগতে আপোনালোকক দেখুৱাই দিয়া ধৰণে সেই ট্ৰায়েংগলটো যিটো ত্ৰিভুজ এটা দেখুৱাই দিছিলোঁ, ড্ৰাগ, ডায়েট আৰু এক্সাৰচাইজ এইকেইটা আপোনালোকে কিন্তু মেইনটেইন কৰিব লাগিব। বন্ধুসকল, প্ৰথম কথাটো হ'ল আপোনালোকে ঔষধ ঠিকমতে খাব লাগিব। ডক্টৰে ধুনীয়া ধুনীয়া ঔষধ প্ৰেছক্ৰাইব কৰি দিয়ে আৰু ইয়াৰ ভিতৰত কমন হ'ল মেটফৰ্মিন। মেটফৰ্মিন সকলো ৰোগীকে সাধাৰণতে দিয়া দেখা যায়, সকলো ৰোগীকে আমিও দিওঁ। আৰু লগতে ইয়াৰ লগত বহুত আজিকালি নতুন নতুন ঔষধ ওলাইছে, সেই ঔষধবিলাক খোৱাৰ লগতে আপোনালোকে খাদ্যটো কিন্তু কণ্ট্ৰল কৰিব লাগিব। আপোনালোকে যাতে মিঠা খুব কমকৈ খায় তাৰ প্ৰতি লক্ষ্য ৰাখিব। এডিচনেল আপোনালোকে অতিৰিক্ত আপোনালোকে মিঠাই নাখাব, যেনে চাহৰ লগত চেনি নিদিব, বা হোটেলত বা বাহিৰত যিবিলাক আমি মিঠাই পাওঁ সেইবিলাক আপোনালোকে কমাই দিব। বা কোনোবা দিনা যদি আপোনালোকে মিঠাই খাব ইচ্ছাও যায়, এইটো কথা নহয় যে আপোনালোকে খাব একেবাৰে নোৱাৰে, কিন্তু আপোনালোকে পাৰিব কিন্তু মেইনটেইন কৰিব। কোনোবা দিনা যদি আপোনালোকৰ চাহ চেনি খাবলৈ ইচ্ছা গৈছে তেনেহ'লে আপোনালোকে চিন্তা নকৰাকৈ, আপোনালোকে কোনো চিন্তা নকৰাকৈ একাপ চাহত আপোনালোকে চেনি দি খাওক। কিন্তু তাৰ একেলগে দুপৰীয়া যে আপুনি ভাত খাব, ভাতৰ পৰিমাণটো আপোনালোকে কিছু কমকৈ দিব, তেতিয়া আপোনালোকৰ কি হ'ব, এই কথাটো মেইনটেইন হৈ যাব। অৰ্থাৎ চাহৰ লগত চেনি খাওঁতে যিখিনি গ্লুক'জ আপোনাৰ গাত যাব, অলপ যদি আপুনি ভাত কমকৈ খায় তেতিয়া আপোনালোকৰ সেইটো মেইনটেইন হৈ যাব। অৰ্থাৎ আপোনালোকে এইটো মেইনটেইন কৰিব লাগিব। গধূলি যদি কোনোবা দিনা আপোনালোকে চাহত চেনি দি খায় তেনেহ'লে ৰাতি এটা ৰুটি আপোনালোকে কমকৈ খাব, তেতিয়া ৰুটিৰ দ্বাৰা যিখিনি আপোনালোকৰ গ্লুক'জ আপোনালোকৰ গাত যাব, চেনিৰ পৰা যিখিনি যাব, এইখিনি মেইনটেইন হৈ যাব। আপোনালোকে এই কথাবিলাক কিন্তু মনত ৰাখিব, একেবাৰে যে খাব নোৱাৰে সেই কথাটো নহয়। কোনোবা দিনা যদি আপোনালোকে বিয়া বা কিবা ভোজত গৈছে, বেছিকৈ আপোনালোকৰ খোৱা গ'ল, সেইদিনা আপুনি এডিচনেলি এটা টেবলেট খাই দিয়ক, বেছিকৈ খাই দিয়ক, তেতিয়া আপোনালোকৰ চুগাৰটো কণ্ট্ৰলত থাকিব। এনেকৈ আপুনি এই গোটেইবিলাক কথা আপোনালোকে মিলাব লাগিব। প্ৰথম হ'লে আপোনালোকে মিঠাই খুব কমাই খাওক, আৰু লগতে ৰিফাইন তেলৰ যাতে আপোনালোকে ব্যৱহাৰ কেতিয়াও নকৰে। এই ৰিফাইন তেল হ'ল একেবাৰে পয়জন। ৰিফাইন তেল ডায়েবেটিক পেচেণ্টকে নহয়, সাধাৰণ মানুহকো এই ৰিফাইনে কিন্তু শেষ কৰি দিয়ে। এই ৰিফাইন যদি আপোনালোকৰ হাতত পৰে তেনেহ'লে দলিয়াই দিয়ক, এই ৰিফাইনৰ ব্যৱহাৰ একেবাৰে নকৰিব। আৰু লগতে ডায়েবেটিছ হ'লে আপোনালোকৰ কলেষ্টেৰল বাঢ়িব পাৰে, লিপিডৰ সমস্যা আহিব, গতিকে এই ৰিফাইনে কিন্তু আপোনালোকক এডিচনেলি আৰু বেলেগ কিবা সমস্যা কৰিব। খাদ্যৰ ভিতৰত আপোনালোকে কেৰেলা খাব পাৰিব, কেৰেলা জুইচ বনাই পেলাই আপোনালোকে খাব পাৰে, কাৰণ কেৰেলাত চেৰেণ্টাইন আৰু পলিপেপটাইড পি নামৰ কিছুমান কেমিকেল থাকে যিবিলাকে চুগাৰ কণ্ট্ৰল কৰাত সহায় কৰে। ইয়াৰ উপৰি আপোনালোকে পালেং শাক খাব পাৰে, মধুৰিআম আপোনালোকে বেছিকৈ খাওক, মধুৰিআমৰ পাত আপোনালোকে চাহ বনাই খাব পাৰে, আৰু লগতে আপোনালোকে নহৰু খাব পাৰে। নহৰুৱে কিন্তু ব্লাড প্ৰেছাৰ আৰু চুগাৰ দুয়োটা কণ্ট্ৰল কৰাত আপোনালোকক সহায় কৰিব। লগতে ফুলকবি আপোনালোকে খাব পাৰে, আপোনালোকে অমিতা খাব পাৰে, কমলা, মৌচুমী, আপেল, জাম। জাম হ'ল মিৰেকল, জাম যিকোনো বেমাৰতে কাম দিয়ে, জামে চুগাৰ কণ্ট্ৰল কৰাত বহুখিনি সহায় কৰে। আপোনালোকে নাচপতি খাব পাৰে, আপোনালোকে মেথিগুটি খাওক, মেথিগুটিও আপোনালোকৰ চুগাৰ কণ্ট্ৰল কৰাত যথেষ্ট পৰিমাণে সহায় কৰিব। লগতে মই আগতে কোৱা ধৰণে তিতাকেৰেলাৰ জুইচ বনাই খাওক, আপোনালোকে তিতাকেৰেলাৰ তৰকাৰী কৰি খাওক, এইবিলাক আপোনালোকে কৰিলে কিন্তু আপোনালোকৰ যথেষ্ট পৰিমাণে সহায় হয়। ছবিবোৰ মই আগত কোৱাৰ ধৰণে আপোনালোকে কিন্তু লাইফষ্টাইলটো কিন্তু মডিফাই কৰিব লাগিব। লাইফষ্টাইল মডিফিকেশ্যন কৰাৰ লগতে এক্সাৰচাইজৰো যদি ঔষধ খায় তেনেহ'লে আপোনালোকৰ চুগাৰ কণ্ট্ৰলত একেবাৰে থাকিব। আপোনালোকে ৰাতিপুৱা উঠিয়েই আপোনালোকে প্ৰায় 2 কিলোমিটাৰমান ঠাই আপোনালোকে বেগাই খোজ কৰাৰ কাৰণে চেষ্টা কৰক। তাৰপিছত আহি আপোনালোকে একাপ চাহ খাওক, দুখন বিস্কুটৰ সৈতে। তাৰপিছত আপোনালোকে 8:30 to 8:30 বজাৰ ভিতৰত আপোনালোকে নাস্তা খাওক, আপোনালোকে ৰুটি দুখন, কণী এটা আপোনালোকে খাওক, আৰু লগতে আপোনালোকে 10 বজাত আপোনালোকে আকৌ অকণমান নাস্তা খাব পাৰিব। হয়তো আপোনালোকে একাপ চাহ খাব পাৰে দুখন বিস্কুটৰ সৈতে। দুপৰীয়া 1:30 to 1:30 বজাৰ ভিতৰত আপোনালোকে ভাত খাওক। ভাতৰ লগত আপোনালোকে যাতে যথেষ্ট পৰিমাণে শাক পাচলি খায় তাৰ প্ৰতি গুৰুত্ব দিব। আৰু লগতে আপোনালোকে মাছ খাব পাৰে, কণী খাব পাৰে, এটা আপোনালোকে সৰু মাছ বা ডাঙৰ মাছ দুয়োটাই খাব পাৰে, তাৰ কোনো সমস্যা নাই। সপ্তাহত এবাৰ আপোনালোকে মাংস খাব পাৰে। তাৰপিছত গধূলি আপোনালোকে চাহ খাওক, চাহৰ লগত কিন্তু চেনি নিদিব আপোনালোকে। গধূলিৰ চাহ যাতে আপোনালোকে গ্ৰীণ টি খোৱাৰ কাৰণে চেষ্টা কৰক। গধূলি সময়ত সদায় যাতে আপোনালোকে গ্ৰীণ টি খায় তাৰ কাৰণে চেষ্টা কৰক, আৰু ইয়াৰ লগত কোনো চেনি চেনি নিদিব। দুখন বিস্কুট আপোনালোকে খাব পাৰে। ৰাতি সদায় আপোনালোকে ৰুটি খোৱাৰ কাৰণে চেষ্টা কৰক। ৰুটি 2 বা 3 আপোনালোকে খাওক, তাৰ লগত কণী এটা, আৰু লগতে
শাক পাচলিৰ চব্জি আপোনালোকে খোৱাৰ কাৰণে চেষ্টা কৰক, কাৰণ শাক পাচলিও আপোনালোকৰ চুগাৰ কণ্ট্ৰল কৰাত বহুখিনি সহায় কৰিব। ইয়াৰ পিছত আপোনালোকে গাখীৰ খাব পাৰে, গাখীৰত চেনি নিদিয়াকৈ আপোনালোকে গাখীৰ খাওক। ফল মূলৰ ভিতৰত মই আগত কোৱা ধৰণে আপোনালোকে আপেল খাব পাৰে, যিকোনো ছিজনেল ফল আপোনালোকে খাব পাৰে। ফল মূলৰ ক্ষেত্ৰত আপোনালোকে কোনো বাছ বিচাৰ নকৰি আপোনালোকে ছিজনেল যিবিলাক ফল ওলায় সকলোবিলাক খাওক, আপোনালোকে কম পৰিমাণে খাওক। আম আপোনালোকে ওলাইছে, আম ডাঙৰ আম যদি হয় আপোনালোকে গোটেই এটা নাখাব, আধা খাওক। আপেল আপোনালোকে এফাল ৰাতিপুৱা যদি খায় এফাল আপোনালোকে ৰাতি খাওক। গতিকে আপোনালোকে মই ফল খাব দিছোঁ মানে আপোনালোকে আম দুটা তিনিটা খাব, আপেল দুই তিনিটা খাব, তেনেকুৱা নহয়। আপোনালোকে চব বস্তু আপোনালোকে কণ্ট্ৰলত খোৱাৰ কাৰণে চেষ্টা কৰক, আৰু লগতে ঔষধ আৰু এক্সাৰচাইজ যদি আপোনালোকে কৰিব পাৰে তেনেহ'লে আপোনালোকৰ কোনো সমস্যা নোহোৱাকৈ আপোনালোকৰ চুগাৰ কণ্ট্ৰলত থাকে। চবিসকল, এই ডায়েবেটিছৰ ক্ষেত্ৰত বহুত ঔষধ আছে। আপোনালোক মই আগত কোৱা ধৰণে এই মেটফৰ্মিন যে আপোনালোকে দেখিছে, মেটফৰ্মিন খুব কমনলি দিয়ে আৰু এনেকুৱা ধৰণৰ কম্পজিশ্যন ঔষধ দিয়ে। ইয়াৰ লগতে অন্যান্য ধৰণৰ বহুত ঔষধ আছে, আপোনালোকক চাই পেলাই এই ঔষধবিলাক দিয়া হ'ব। আৰু ইয়াৰ লগতে আপোনালোকক হয়তো ইনচুলিন দিব লাগিব পাৰে। ইনচুলিন বন্ধুসকল, যদি ঔষধে কাম নকৰে তেনেহ'লে ইনচুলিন দিয়াটো প্ৰয়োজনীয়। কিছুমানৰ এনেকুৱা হয় ঔষধে কাম নিদিয়ে, সেই ক্ষেত্ৰত আপোনালোকে ইনচুলিন ল'ব। আৰু লগতে ইনচুলিন দৰকাৰ হোৱাৰ অন্যতম লক্ষণ হ'ল যদি পেচাবত কীটন বডিজ যায়, কীটন বডি যদি পেচাবত যায় তেন্তে গম পাব আপোনালোকক ইনচুলিনৰ দৰকাৰ হৈছে। আৰু সাধাৰণতে যিবিলাক কম বয়সৰ মানুহ টাইপ ওৱান ডায়েবেটিছ, তেওঁলোকক ইনচুলিন একেবাৰে দৰকাৰ হয়, তেওঁলোকে ইনচুলিন দিব লগা হয়, কাৰণ তেওঁলোকৰ ইনচুলিন নোহোৱাৰ কাৰণেই তেওঁলোকৰ ডায়েবেটিছ হৈছে। আৰু যিবিলাক টাইপ টু, তেওঁলোক সাধাৰণতে ইনচুলিনৰ দৰকাৰ নহয়, ঔষধেৰে কাম হয়, কিন্তু কিছুমানক ইনচুলিনৰ দৰকাৰ হৈ পৰে। চ' বন্ধুসকল, এই ক্ষেত্ৰত যদি আপোনালোকৰ কিবা কনফিউজন থাকে তেন্তে মোক কমেণ্ট কৰি জনাব, মই ইয়াৰ উত্তৰ নিশ্চয় দিম। চ' বন্ধুসকল, আজিলৈ মানে, অহাকালি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিম, তেতিয়ালৈকে বহুত বহুত ধন্যবাদ।